हेलो स्टूडेंट्स, আমি আজি খাতাংকৰ যেটো তোমালোকৰ কোৱেশ্যন নাম্বাৰ 3 আমি হেটো কৰিম। তাৰ আগতে তোমালোকক মই এটা বস্তু ক্লিয়াৰ কৰি দিওঁ। ইয়াত তোমালোকে 2 নম্বৰ কোৱেশ্যনটোৰ যেটো 2 নম্বৰ আছিলে, তো কোৱেশ্যন নাম্বাৰ 2ৰ নাম্বাৰ 2, ঠিক আছে? তাত তোমালোকে কি কৰিছিলা, log of 16 to the base x equal to 2, তাত তোমালোকে x-ৰ ভ্যালু উলিয়াব লাগে। ইয়াত মোক এজনে কৈছিলে যে x square equals to 4 square, আমি তাত x equal to 4 লিখিছো। x square equal to যে plus 4 square লিখিলো, আমি minus 4 square করিলেও আমার কি হয় ভ্যালু তো একে হব, 16 হব, কিন্তু আমি minus 4 তো ইয়াতে আমি কনসিডার নাই করা। আমি সেটো কিয় কনসিডার করা নাই তোমালোকে হয়তো জানা, এটো আমি আগতে কৈছো যে এটো কনসিডার নকৰা রিজনটো হৈছে যে আমি বেস উলিয়াইছো আৰু আমি বেসটো নেগেটিভত নলওঁ। সেই কাৰণে আমি কি কৰিছো, x square value to আমি 4 square লগত equal বলি কৰিছো আৰু x equal to 4 লিখিছো, নহলে আমি x equal to plus minus 4 পালো হেতেন answer টো। সেই কাৰণে আসলতে তেনেকে ধৰণে লিখা হল। এতিয়া আমি যাও question number 3, যেটো question number 3 আছে তার 1 লে যাও, আৰু আমি এটো কোনটো কৰি আছো, আমি exercise 3 কৰি আছো। exercise 3 মানে 3.1 ৰ আমি এতিয়া question number 3 1 2 করি আছো। এক্সারসাইজ বা অনুশীলনী এটু কি হয়, এটু কি হয় অনুশীলনী 3.1, হেতু তোমালোকে মনত রাখিবা। আর কোনটো চ্যাপ্টারৰ ঘাতাঙ্ক, দেখে হেতু তোমালোকে পাহৰি না যাবা। দেখে ঘাতাঙ্ক চ্যাপ্টারটোৰ আমি কি করি আছো, অনুশীলনী 3.1 ৰ 3.1 কোয়েশ্চনটো, কোয়েশ্চনটো কি আছে সোয়া তোমালোকে লিখি ৰবা, log of root 6 আৰু to the base 2 আৰু log of root over 2 by 3 to the base 2 zook fall kiman, etu ami uliya bolage, ihotar zook fall uliya bolage kiman, dike moi etu likhute okman khelimeli hol, dike moi erase kori ako likhisu, tumaluke bhalke question to likhilwa, bohi dhuniya ke tumaluke likhilwa। এতিয়া এই সলিউশনটো আমি করিম। আমি কি করিব দিছে ইয়াতে তোমালকে বস্তুটো সোয়া, যে log of root 6 to the base 2 আৰু হেতু log of root 2/3 to the base 2, এই দুটো আমি যোগফল উলিয়াব লাগে, হয়নে? ওদিকে আমি এনেকে ধৰণে যোগফলটো লিখিলো, তাৰ পাছত আমি ইহতক যোগফল যে উলিয়াম, ইয়াত তোমালকে সোয়াছোন আমি ঘাতাংকৰ বিধি ব্যৱহাৰ কৰিব পাৰো নেকি। খাতাংকৰ বিধি ব্যৱহাৰ কৰিব পাৰো, কাৰণ ইয়াতে বেস কি আছে, সেম বেস আছে আৰু প্লাস হৈ আছে, দুই আছে আৰু ইহতি প্লাস হৈ আছে খাতাংকখিনি। গতিকে আমি তেহেতক কি কৰিব পাৰো, বেসটো একে ৰাখি আমি ইহতৰ পূৰণ কৰিব পাৰো, মানে log of root 6 into root over 2/3 to the base 2, আমি এনেকে ধৰণে কি কৰিব পাৰো, লিখিব পাৰো। নেক্সট আমি কি কৰিম, log of root 6 into 2/3 তার পাছত টু দি বেস 2, এটা এইটা আমি ক্যানসেল আউট করে দিউ, 3 রে আমি যদি 6 অফ করো দুবার যাব, কোডিকে 2 ইনটু 2 করিলে কি হব, log of root 4 টু দি বেস 2 হব, আর তোমালকে জানা root over 4 এর ভ্যালু তো কিমান হব, 2, কোডিকে root 4 এর ভ্যালু তো আমি 2 লিখিলো, log of 2 টু দি বেস 2 করিলে আমি অ্যানসার তো কিমান পাম, 1 পাম, কোডিকে এই ধরনে আমি কি পালো, log of root 2 root 6 টু দি বেস 2 প্লাস log of root 2/3 to the base 2 is equal to 1, আমি যোগফল টু 1 পালো, গতিকে এনেকে তোমালোকে করিবা। নেক্সট কোয়েশ্চন টু হৈছে কোয়েশ্চন নাম্বার 3 এর 2 টু কি হব, যদি কোয়েশ্চন টু কি দিয়া আছে সোয়া, যদি log of 3 টু দি বেস 2 is equal to p, তেনতে log of 27 টু দি বেস 8 আৰু log of 81 টু দি বেস 16 ৰ মান কিমান সুধিছে, মানে 3 টু দি বেস 2 ৰ মানটো দি থোৱা আছে p বুলি, গতিকে আমি এইকেইটা উলিয়াব লাগে, এইকেইটাৰ মান উলিয়াব লাগে, আমি এটা এটাকে ভাগ ভাগকে উলিয়াব লাগিব, দুইটা বেলেগ বেলেগ হয় গতিকে আমি বেলেগ বেলেগকে উলিয়াম, দুইটা চাওঁ আমি কেনেকে কৰোঁ। এতিয়া আমাক কি দিয়া আছে, প্ৰথমতে আমি সেইটো লিখি লওঁ, দিয়া আছে আমাক কি দিছে, এতিয়া log of 3 to the base 2 দিয়া আছে, log of 3 to the base 2 equal to p বুলি দিয়া আছে, গতিকে এতিয়া আমি এটো যদি সূচকৰ বিধিমতে আমি লিখো তেতিয়া হলে কি পাম, 2 to the power p equal to 3,
এটো আমি লিখি থওঁ, আমাৰ ক'ত ব্যৱহাৰ হয়তো আমি নাজানো। গতিকে এতিয়া আমি ধৰি ল'ম আমাৰ কি উলিয়াব দিছে, 27^8 = x বুলি আমি ধৰি লৈছোঁ। সেইটো আমি এতিয়া যদি ইয়াক আমি সূচকলৈ নিওঁ তেনেহ'লে কি হ'ব, 8^x = 27। এতিয়া এইখিনি চলভ কৰিব লাগিব আমি। আমি কি পাইছিলোঁ ইয়াৰ আগলৈকে, 8^x = 27। এতিয়া চাওঁচোন আমাৰ কি হয়, 8^x = 27 আছে। গতিকে আমি 8^x-ক 2³ লিখিব পাৰোঁ আৰু 27-ক আমি কি লিখিব পাৰোঁ, 3³ লিখিব পাৰোঁ। এতিয়া 2^3, 2^3x, সেইটোতো আমি একো চেঞ্জ কৰিবলগীয়া নাই। কিন্তু 3^3, তাক আমি কি বুলি ক'ব পাৰোঁ, 3^3 আছে যে, আমি ইয়াৰ আগতে কি পাইছিলোঁ চোৱাচোন, 3 মানে কি পাইছা ইয়াতে দেখিছানে, 3 মানে হৈছে 2^p। গতিকে আমাৰ এইটো কি আছে, 3 আছে, গতিকে 2^p লিখি দিওঁ, হোল 3 লিখি দিওঁ। তোমালোকে ব্ৰেকেটত লিখিবা যিহেতু, চিন্স কি হয়, 2^p = 3, এইটো তোমালোকে পাইছা। গতিকে এনেকে ধৰণে তোমালোকে লিখিব পাৰা, 2^3x = 2^3p। এতিয়া তোমালোকে তলৰ বেছটো যিহেতু একেই, গতিকে 3x = 3p লিখিব পাৰা। x = কি হ'ব, 3p/3 = p, মানে x-ৰ ভেলুটো কিমান হ'ব, p হ'ব। মানে x মানে আকৌ কি আছিলে, ইয়াতে আমি ধৰি লৈছিলোঁ চোৱা, x মানে আমি কি ধৰিছিলোঁ, log(27^8). মানে তুমি কি লিখিব পাৰা, log(27^8) = p। সেইটো হৈ গ'ল আমাৰ। তাৰপাছত নেক্সট আকৌ আছে কি, একেটাতে আছিলে, আমাৰ এইটো কমপ্লিট হোৱা নাই দেই, ইয়াতে আমাৰ এই পাৰ্টটো উলিয়াবলৈ আছে চোৱা, পিছৰ পাৰ্টটো, 81^16, আমি সেইটো কৰিম এতিয়া। আকৌ log(81^16), ইয়াৰ কাৰণে আকৌ আমি এটা কাম কৰিম, তোমালোকে জানা log(m^n) হ'লে আমি এনেকে লিখিব পাৰোঁ, log(n^a), log(m^a)/log(n^a). মানে ভূমি পৰিৱৰ্তন আমি এনেকে ধৰণে আমি কৰিব পাৰোঁ। তেতিয়াহ'লে আমি ইয়াতে কি লিখিম এতিয়া, log(81^81) আচলতে আমি একো নিলিখিলে তোমালোকে গম পাবা যে তাত 10 আছে আৰু ইয়াতো কি হ'ব, 16, এনেকে ধৰণে আমি লিখিব পাৰোঁ। গতিকে দুইটাৰে যিহেতু একে আমি নিলিখিলেও চলিব, বেলেগ হেৰি, এইটো ইমপ্লাইজ নিদিবা, এইটো তোমালোকে ইকুৱেল দিবা, ইমপ্লাইজটো মই মোহাৰি দিছোঁ ৰবা। তোমালোকে কণ্টিনিউ কৰি লিখি যোৱা দেই। তাৰপাছত এতিয়া log(81) মানে আমি কি পাম, log(3^4), 3^4 মানে 81, তাৰপাছত তোমালোকে কি লিখিবা, log(16) মানে কি হ'ব, 2^4, সেইটো পালা। এতিয়া তোমালোকে কি কৰিবা, এনেকে ধৰণে থাকিলে আমি কি কৰোঁ, যেতিয়া আমাৰ log(something^4) থাকে বা মানে something^p থাকে, এনেকুৱা log(a^p) হ'লে কি হয়, p log a, এনেকুৱা ধৰণে আমি লিখিব পাৰোঁ। গতিকে আমি ইয়াত কি লিখিম, 4 log, আমি চোৱা তোমালোকে, 4log3 হ'ব আৰু 4log2 হ'ব, 4log3/4log2। এতিয়া তোমালোকে 4 কেনচেল কৰিব পাৰা, 4 কেনচেল কৰিলে আমাৰ কি হ'ব, log(3/log2). ইয়াকে আকৌ আমি কি কৰিব পাৰিম, ইয়াৰ আগতে আমি যিটো কৰিছিলোঁ, 81^16 আমি দুটা বেলেগ বেলেগ লগ হিচাপে লিখিছিলোঁ, ঠিক তেনেকৈ আমি এইটোও লিখিব পাৰিম, log(3^2) হিচাপে লিখিব পাৰিম। গতিকে আমি যদি সেইটো লিখিব পাৰোঁ, মানে এইটোত কি হৈ গ'ল, log(m^n) = log(m^n), আমি সেইটো এপ্লাই কৰিলোঁ। এতিয়া তোমালোকে জানা যে log(3^2)ৰ ভেলুটো কিমান দিয়া আছে, p বুলি দিয়া আছে, গতিকে আমি লাষ্টত কি লিখিব পাৰোঁ এতিয়া, = p, মানে log(81^16) = কি হয়, p হয়, মানে তাৰ ভেলুটো তোমালোকে কি পালা, p বুলি পালা। গতিকে এইধৰণে আমি নাম্বাৰ 2 আমি চলভ কৰিলোঁ। এতিয়া কুৱেশ্যন নাম্বাৰ আমি 3 যাওঁ, ইয়াত কি দিয়া আছে চোৱাচোন, যদি log(2^10) = a, তেন্তে কি কৰিব দিছে, log(2^5), log(4^10), log(2^100)ৰ মান উলিয়াব কৈছে।
মান নির্ণয় করা। গতিকে এইকেইটাৰ আমি কেইবাটাও মান উলিয়াব লাগিব। আমি চেষ্টা কৰি চাওঁ এতিয়া কেনেকৈ উলিয়াব পৰা যায়। গতিকে সলিউশ্যন ইয়াত কি দিয়া আছে আমাৰ এতিয়া? দিয়া আছে কি, আমি প্ৰথমতে লিখি লওঁ। দিয়া আছে লগ অফ টু টু দি বেচ টেন ইজ ইকুৱেলছ টু এ। তাৰপিছত আমি এইকেইটা এ বি অ' চৰি এইটো এ হ'ব, এইটো বি হ'ব আৰু এইটো কি হ'ব চি। এনেকৈ যদি আমি ধৰি লওঁ, এটো আমি কেনেকৈ উলিয়াম? লগ অফ টু টু দি বেচ ফাইভ। এতিয়া আমাৰ তলত বেচটো ফাইভ থাকে, থকাতকৈ আমাৰ টেন থাকিলে সুবিধা হয়। গতিকে আমি কি কৰিম? লগ অফ টু টু দি বেচ টেন কৰিম, ডিভাইডেড বাই লগ অফ ফাইভ টু দি বেচ টেন। আমি পাইছিলোনে অলপ আগতে, লগ অফ এম বাই এন, এম টু দি বেচ এন হ'লে আমি কি কৰিব পাৰোঁ? লগ অফ এম টু দি বেচ এ ডিভাইডেড বাই লগ অফ এন টু দি বেচ এ। অলপ দেৰি আগতে আমি একেধৰণৰ এটা কৰিছোঁ, গতিকে তোমালোকে নিশ্চয় গম পাইছা আমি এইটো কিয় কৰিলোঁ। এতিয়া আমি কি কৰিম চাবা, লগ অফ টু টু দি বেচ টেন, তাত কৰিব লগা একো নাই। কিন্তু ফাইভ বাই আমি টেন বুলি লিখিব, চৰি ফাইভ বাই টেন নহয়, টেন বাই আমি টু বুলি লিখিব পাৰোঁ। ফাইভৰ সলনি আমি কি লিখিব পাৰোঁ? ইয়াতে টেন বাই টু লিখিব পাৰোঁ। তেতিয়া আমাৰ হেল্প হ'ব। আচলতে আমি কিয় কৰিছোঁ তোমালোকে গম পাবা, এই যে ফাইভটো আমি কি কৰিম, ফাইভৰ সলনি আমি কি কৰিব পাৰোঁ বুলি কৈছোঁ যে টেন বাই টু লিখিব পাৰোঁ। এইবিলাক কিছুমান আমি মেনিপুলেশ্যন কৰিছোঁ। লগ অফ ইয়াত লিখিলে আচলতে মোৰ নুজুৰিব, গতিকে মই নেক্সট পেজত লিখোঁ। চাবা তোমালোকে, লগ অফ টু টু দি বেচ টেন লিখিলোঁ আৰু লগ অফ টেন বাই টু টু দি বেচ টেন। এতিয়া এইটো কি হ'ব? লগ অফ টু টু দি বেচ টেন চেম থাকিব, একো চেঞ্জ নহয়। কিন্তু তলৰ যিটো পাৰ্ট আছে, যিহেতু ডিভাইড হৈ আছে, গতিকে আমি কি কৰিব পাৰোঁ? লগ অফ টেন টু দি বেচ টেন মাইনাছ লগ অফ টু টু দি বেচ টেন কৰিব পাৰোঁ। ডিভিজন হৈ আছে গতিকে মাইনাছ কৰিব পাৰোঁ। এতিয়া আমি নেক্সট ষ্টেপটো কি কৰিম? মই ইয়াতে যদি কাষতে যদি লিখোঁ, ইয়াৰ পাছৰ ষ্টেপটো দেই, ইয়াৰ পাছৰখিনিহে মই কাষত লিখিছোঁ, ইয়াত যে লিখিছোঁ এইখিনি। দেন আমি কি কৰিব পাৰোঁ? লগ অফ টু টু দি বেচ টেন, তাতে আমাৰ চেঞ্জ কৰিব লগা একো নাই। কিন্তু টেন টু দি বেচ টেন মানে কি? ওৱান হ'ব, আৰু লগ অফ টু টু দি বেচ টেন হৈ গ'ল। গতিকে আমি এনচাৰটো কি পালোঁ? লগ অফ টু টু দি বেচ টেন মানে আমি কি বুলি আছিলে চোৱাচোন তোমালোকে, এইটো লগ অফ টু টু দি বেচ টেন মানে আছিলে এ। গতিকে টু টু দি বেচ টেনৰ ঠাইত আমি কি কৰিব পাৰোঁ? এ পুট কৰিব পাৰোঁ, ওৱান মাইনাছ এ। গতিকে আমাৰ এনচাৰটো কি ওলালে? এ বাই ওৱান মাইনাছ এ, ফাৰ্ষ্ট পাৰ্টটোৰ কাৰণে আমাৰ সেইটো ওলালে। নেক্সটটো চাওঁ এতিয়া, বি বিটো কি আছে? কুৱেশ্যনটো কি আছিলে? লগ অফ ফ'ৰ টু দি বেচ টেন আমি উলিয়াব লাগে। এতিয়া ফ'ৰ টু দি বেচ টেন তোমালোকে কেনেকৈ উলিয়াবা? একেবাৰে সহজ, তোমালোকে এইটো কমপ্লিট নিজে কৰিব পাৰিবা। ফ'ৰ টু দি বেচ টেন উলিয়াবলৈ তোমালোকে কি কৰিবা? ফ'ৰ টু দি বেচ টেনৰ কাৰণে তোমালোকে লগ অফ টু স্কুৱেৰ কৰি লোৱা, টু স্কুৱেৰ টু দি বেচ টেন কৰা। টুটো আগলৈ গুচি আহিব, ইয়াত কোনটো এপ্লাই হৈছে ৰুল? এই যে এই অলপ দেৰি আগতে মই দেখাইছিলোঁ, চিনচ লগ অফ এম টু দি পাৱাৰ পি ইজ ইকুৱেলছ টু পি লগ এম, দেখাব পাৰা আৰু কোনো কথা নাই। তাৰপিছত টু লগ অফ টু টু দি বেচ টেন, টু টু দি বেচ টেন মানে কি পাইছিলা? এ বুলি পাইছিলা, চিনচ লগ অফ টু টু দি বেচ টেন ইজ ইকুৱেল টু এ, পেকেটত লিখি দিবা গিভেন বা দিয়া আছে। গতিকে আমি কি পালোঁ? টু এ, এইটো পাই গ'লা। আৰু কুৱেশ্যন নাম্বাৰ যিটো চি আছে, মই তোমালোকক আজি কৰি নিদিওঁ। কুৱেশ্যন নাম্বাৰ ছিক্স চি, ডান ডু ইট বাই ইয়ৰ ছেল্ফ দেই, এইটো তোমালোকে নিজে চেষ্টা কৰিবা, নিজে চেষ্টা কৰিবা। গোটেইকেইটা যদি মই কৰাই দিওঁ তেতিয়াহ'লে হয়তো তোমালোকৰ চেষ্টা কৰিব তোমালোকেতো নাপাবাই, গতিকে তোমালোকে এইটো নিজে চেষ্টা কৰিবা। দিছ ইজ ইয়ৰ হোমৱৰ্ক, ঠিক আছে? আজিলৈকে আমি যিখিনি শিকিলোঁ, কিবা যদি ডাউট আছে মোক সুধিবা।